নমস্কাৰ সকলোকে স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টোত আমি ক্লাছ 10ৰ মেথছৰ অনুশীলনী 1 কৰি আছিলো 1.1 তো ইয়াৰে 1 নম্বৰ প্ৰশ্নটো 1 নম্বৰ যিকেইটা প্ৰশ্ন আছিলে আৰু 2 নম্বৰ প্ৰশ্নটো ইতিমধ্যে কৰা হৈ গৈছে যিসকলে এতিয়ালৈকে চোৱা নাই তেওঁলোকে গৈ পেলাই চাব পাৰিব মই লিংকটো ডেসক্ৰিপচনত দি দিম বাৰু আৰু আজিৰ ভিডিঅ'টোত আমি 3 নম্বৰ প্ৰশ্নটোৰ পৰা আৰম্ভ কৰিম অনুশীলনী 1.1ৰ আৰু 3 নম্বৰ যেটো প্ৰশ্ন আছে প্ৰশ্নটো হ'ল 616 সদস্যৰ এক সৈন্যবাহিনী গোটে 32 জনীয়া এটা সৈন্য দলৰ পিছে পিছে কদম খোজ কাঢ়ি যাবলগীয়া হ'ল দুয়োটা দলে একে সমান সংখ্যক স্তম্ভত কদম খোজ কাঢ়িবলগীয়া হ'ল তেওঁলোকে খোজ কাঢ়িবলগীয়া স্তম্ভৰ উচ্চতম সংখ্যা কি হ'ব তো এই প্ৰশ্নটো আমি কেনে ধৰণে কৰিম ইউক্লিডৰ যেটো আমাৰ কলন বিধি আছে এই কলন বিধিটো আমি প্ৰয়োগ কৰি এপ্লাই কৰিম ইনে প্ৰশ্নটো দেখাত যথেষ্ট দীঘল বা ডাঙৰ গতে লাগিছে তো ইয়াৰ এই অনুশীলনীটো যিকেইটা প্ৰশ্ন আছে প্ৰশ্নখিনি অংকখিনি একেবাৰে সহজ মাত্ৰ কলন বিধি কৰি পেলাই আমি উলিয়াব পাৰিম তো ইয়াত আমাৰ প্ৰশ্নটো যি আমাৰ দুটা সংখ্যা দিলে 616 আৰু 32 ইয়াৰ এই ইহত দুটা আমি কলন বিধিৰ সহায়ত গসাউটো উলিয়াম আমি প্ৰথমে কি লিখিছো ইউক্লিডৰ কলন বিধি প্ৰয়োগ কৰি ইউক্লিডৰ কলন বিধি আমাৰ ফৰ্মুলাটো কি আছিল a = bq + r আছিল তো আমি কি লিখিলো প্ৰথমে যেহেতু 616 greater than 32 তো এতিয়া আমি এই অংকটো কৰিম আগৰখিনি যেনেকৈ কৰিছিলো 1 নম্বৰখিনি ঠিক তেনেকৈ কৰিব লাগিব আৰু 1 নম্বৰখিনি যদি এতিয়ালৈকে চোৱা নাই আপোনালোকে চাব ইমান টান নহয় সহজ তো ইয়াক আমি কি কৰিম প্ৰথমে 6 নহয় 32 ৰে যেটো সৰুটো আমি ডাঙৰটো হৰণ কৰিম 6 হৰণ কৰিম এটো কেবাৰ গৈছে আমাৰ 19 বাৰ যাব 19 বাৰ গৈছে আৰু ইয়াত কি থাকিব 8 বাকি থাকিব তাৰ পিছত আকৌ আমি কি কৰিম এই যেটো 8 বাকি থাকিলে এই 8টোৱে আকৌ এই 32 ক হৰণ কৰিম এই নিয়মটো নিশ্চয় জানাই প্ৰথমখিনি আমি যেতিয়া কৰিছো তাত ধুনিয়াকৈ আলোচনা কৰিছো তো 32 এ যেতিয়া কৰিম এটো হ'ব 8 * 4 + 0 তাৰ মানে যেতিয়ালৈকে আমাৰ এই r টোৰ মান 0 ওলাই নাথাকে তেতিয়ালৈকে আমি এই অংকটো কৰি গৈ থাকিম তো এতিয়া আমি পালো r মানটো 0 পালো অৰ্থাৎ আমাৰ এই দুইটা সংখ্যাৰ কাৰণে এই দুটা 616 আৰু 32 কাৰণে আমাৰ HCF টো মানে গসাগুটো হ'ব 8 কাৰণ 8 টোৱে হৰণ কৰোতে গুটেইটো সম্পূৰ্ণ হৰণ গুচি গৈছে তো আমি এতিয়া কি লিখিম হেয়ে খোজ কাঢ়িবলগীয়া স্তম্ভৰ উচ্চতম সংখ্যা 8 এটো 1 নম্বৰ 3 নম্বৰ প্ৰশ্নৰ উত্তৰটো তাৰ পিছত আহিলো আমি 4 নম্বৰ প্ৰশ্নটো ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ব্যৱহাৰ কৰি দেখুৱা যে যিকোনো যোগাত্মক অখণ্ড সংখ্যাই বৰ্গ হয় 3m নাইবা 3m + 1 আৰ্হি য'ত m এটা কোনোবা অখণ্ড সংখ্যা তাৰ মানে আমাৰ এই প্ৰমাণ কৰিব লাগে যে যিবিলাক আমি যদি বৰ্গ কৰো মানে স্কয়াৰ কৰো তেতিয়া হলে আমাৰ কি আহিব স্কয়াৰ যদি কৰো তেতিয়া তাৰ আৰ্হিটো এনেকুৱা ধৰণৰ হ'ব 3m বা 3m + 1 এই আৰ্হিটোত আহিব তো তাৰ কাৰণে আমি প্ৰথমে কি কৰিম প্ৰথমে ধৰা হল a এটা যিকোনো যোগাত্মক অখণ্ড সংখ্যা এটো আমি যোগাত্মক অখণ্ড সংখ্যা বুলি ধৰিলো আৰু b মানটো আমাৰ এই বস্তুটোৰ পৰা আমি উলিয়াম b মানটো আমাৰ কাৰণে 3 কাৰণ a = আমাৰ bq + r এই সমীকৰণটোত থাকে তো এই যদি সমীকৰণটো চাও a = আমাৰ এতিয়া b জায়গাত আমাৰ 3 আছে তো আমি এতিয়া b = আমি 3 লিখিম তাৰ পিছত এতিয়া 3 যেতিয়া পালো r = r মানটো আমি উলিয়াব পাৰিম আমি জানো যে এই সমীকৰণটো ইউক্লিডৰ যেটো কলন বিধি আছিল তাত এই সমীকৰণটোৰ লগত আৰু এটা বস্তু আছিল আমাৰ r নহয় 0 <= r less than b মানে এই r ৰ মানটো কি হ'ব লাগিব 0 ৰ পৰা আৰম্ভ কৰি 0 বা 0তকে আৰম্ভ কৰি তাৰ পিছত b তকে সৰু হ'ব লাগিব b মানটো আমাৰ কিমান দিয়া আছে 3 আছে তো 0 ৰ পৰা 3 মাজত আমাৰ নাম্বাৰ কিটা কি হ'ব 0 আহিব 1 আহিব 2 আহিব তো এইগিটা আমাৰ r ৰ ভ্যালু এটা আমি পালো তাৰ পিছত এতিয়া r টো যেতিয়া আমি 1 কৰিম এই সমীকৰণত তো আমাৰ r টো যেতিয়া আমি 0 কৰিম তেতিয়া আমাৰ a = 3q কাৰণ b জায়গাত 3 আছে তো এখানে 3 বহাই দিলো 3q + r হ'ব লাগিছিল r টো 0 কাৰণে আমি নাই লিখা তাৰ পিছত r ৰ জায়গাত যেতিয়া 1 বহাম এটা আমি ইকুৱেশ্যন 1 দিলো তাৰ পিছত r ৰ জায়গাত যেতিয়া 1 বহাম তেতিয়া আমাৰ সমীকৰণটো হ'ব a = bq মানে হৈ গ'ল 3q + 1 1 টো r ৰ মানটো 1 বহাইছো
তাৰপিছত আকৌ আমি আৰৰ মান 2 বহুৱাম আৰৰ মান 2 বহুৱালে আমি সমীকৰণটো পাম a ইকুৱেল টু 3q প্লাছ 2 এইটো আমাৰ 3 নম্বৰ সমীকৰণ তো আমি এতিয়া এটা এটাকে আমি আটাইখিনি সমীকৰণ বৰ্গ কৰিম তো ইকুৱেশ্যন 1 পৰা সমীকৰণ 1 পৰা আমি কি পাইছো একটো আমাৰ আছিলে a ইকুৱেল টু 3q আছিলে তো ইয়াক আমি এতিয়া বৰ্গ কৰিম এই সমীকৰণটো আমি বৰ্গ কৰিছো বৰ্গ কৰিলে আমি কি পাম a স্কয়াৰ ইকুৱেল টু 3q হোল স্কয়াৰ তো a স্কয়াৰ ইকুৱেল টু আমাৰ কি হ'ব 9q স্কয়াৰ হ'ল তো এইটো a স্কয়াৰ ইকুৱেল টু আমি কেনেকৈ লিখিব পাৰোঁ 3 * 3q স্কয়াৰ লিখিব পাৰোঁ তাৰপিছত আমি এতিয়া কি কৰিম a ইকুৱেল টু এই 3 টো আমাৰ ৰাখি পেলাই এই যোনটো a3q স্কয়াৰ আছিলে 3q স্কয়াৰ ইকুৱেল টু আমি m লিখি দিম কাৰণ প্ৰথমে আমাক দি দিছে যে m টো যিকোনো যোগাত্মক অখণ্ড সংখ্যা তো এই কাৰণে এইটো এটা যোগাত্মক অখণ্ড সংখ্যা আৰু এই অখণ্ড সংখ্যাটোৰ ঠাইত আমি m টো বহুৱাই দিলোঁ তাৰমানে আমি পালোঁ কি a স্কয়াৰ ইকুৱেল টু আমি 3m পালোঁ তাৰপিছত এতিয়া আমি কি কৰিম সমীকৰণ 2 পৰা এতিয়া সেকেন্ড সমীকৰণটো যিটো আছে 2 নম্বৰ সমীকৰণটো ললোঁ তো 2 নম্বৰ সমীকৰণটো আমাৰ আছিলে কি আছিল a ইকুৱেল টু 3q প্লাছ 1 আছিলে তো এতিয়া কি কৰিলোঁ দুয়োফালে আমি বৰ্গ কৰিলোঁ বৰ্গ কৰিলে এফালে a স্কয়াৰ হৈ গ'ল এফালে 3q প্লাছ 1 হোল স্কয়াৰ তো ইয়াক আমি a প্লাছ b হোল স্কয়াৰ ফৰ্মুলাটোত ভাঙি দিলোঁ তাৰমানে আমি পালোঁ 9q স্কয়াৰ প্লাছ 6q প্লাছ 1 আহি গ'ল তাৰপিছত এতিয়া এই 9q স্কয়াৰটোক আমি কি লিখিব পাৰোঁ 3 * 3q স্কয়াৰ লিখিব পাৰোঁ তাৰপিছত এই সেকেন্ড 6q টোক আমি লিখিব পাৰোঁ 3 * 2 প্লাছ 3 * 2q লিখিব পাৰোঁ আৰু প্লাছ 1 টো আছে তাৰপিছত এই প্ৰথম এই দুটাৰ পৰা প্ৰথম এইটো আৰু এইটোৰ পৰা আমি কি কৰিম 3 টো কমন ল'ম 3 টো কমন ল'লে আমাৰ কি থাকি যাব 3q স্কয়াৰ প্লাছ 2q তাৰপিছত এতিয়া আমি কি কৰিম আগৰটো যেনেকৈ আমি m বহুৱাইছিলোঁ ইয়াতো আমি কি কৰিম এইটো যোনটো আমাৰ 3q স্কয়াৰ প্লাছ 2 আছে ইয়াৰ ঠাইত আমি কি কৰিম m বহুৱাই দিম মানে 3m প্লাছ 1 হৈ গ'ল এটা আমি দুইটা পাই গ'লো এটা পালো আমি 3m পালো আৰু এটা পালো আমাৰ 3m প্লাছ 1 পালো তো এতিয়া আমি লিখিম হে কোনো যোগাত্মক অখণ্ড সংখ্যাৰ বৰ্গত 3m নাইবা 3m প্লাছ 1 আৰ্হি য'ত m কোনোবা এটা অখণ্ড সংখ্যা মানে এমৰ ঠাইত আমি যিকোনো এটা অখণ্ড সংখ্যা অখণ্ড উলিয়াইছো তাক আমি এমৰ ঠাইত বহুৱাই দিছো তাৰপিছত আহিলে 5 নম্বৰ প্ৰশ্নটো ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ব্যৱহাৰ কৰি দেখুওৱা যে যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ ঘনফলটো কিউবটো মানে আগত বৰ্গ কৰিছিল এবা ঘন কিউব 9m তাৰপিছত আহিব আমাৰ 9m প্লাছ 1 নাইবা 9m প্লাছ 8 আৰ্হি তো এতিয়াও আমি আগৰটো যেনেকৈ আছিলে প্ৰথম দশত তেনেকৈ আমি আৰম্ভ কৰিম ধৰা হ'ল a এটা যিকোনো অখণ্ড সংখ্যা এইটো একেই আছে তো b ইকুৱেল টু 3 কাৰণ এই প্ৰশ্নটোৰ ওপৰত আমাৰ ধৰা হ'ল বুলি কিবা এটা সমীকৰণ দিয়া আছিলে তাৰ পৰা আমি পাইছোঁ b ইকুৱেল টু 3 তো b ইকুৱেল টু 3 হ'লে r ইকুৱেল টু 3টা পাম 0 1 2 পাম তাৰপিছত ইউক্লিডৰ বিভাজন যিটো আমাৰ কলন বিধি আছিলে এই পুথিটো এইটো লিখি লৈছোঁ a ইকুৱেল টু bq প্লাছ r আৰু r কি হয় r ভেলুটো আমি কি কৰিব পাৰোঁ 0 পৰা 0 বা 0তকৈ ডাঙৰ হয় আৰু bতকৈ সৰু হয় তো এতিয়া আমি r মানটো যিকেইটা পাইছোঁ এই তিনিটা আমি এটা এটাকৈ বহুৱাই যাম তো প্ৰথমে r মানটো 0 বহুৱালোঁ তো 0 বহুৱালে আমাৰ সমীকৰণটো হৈ গ'ল a প্লাছ 3q r মানটো 1 বহুৱালে a ইকুৱেল টু 3q প্লাছ 1 তাৰপিছত r মানটো 2 বহুৱালে 3q প্লাছ 2 পালোঁ তো এতিয়া সমীকৰণ 1ৰ পৰা প্ৰথমটো ল'লোঁ সমীকৰণ 1ৰ পৰা সমীকৰণ 1টো হৈছে a ইকুৱেল টু 3q আছে ইয়াক আমি দুই পিনে ঘন কৰিলোঁ ঘন কৰিলে কিউব তো প্ৰথমটো আমাৰ a কিউব আহি গ'ল আৰু সেকেণ্ডটো আমাৰ কিউব কৰিলে কি হ'ব 27 হ'ব 3 3 9 9 27 27 কিউব তাৰপিছত a কিউব এতিয়া আমি কি লিখিম 9 * 3 কিউব আহিব মানে 3 9 27 তাৰপিছত এতিয়া আমি কি কৰিম এইটো যোনটো আগৰটো গতে আকৌ 3q কিউব যিটো আছিলে তাৰ ঠাইত আমি m লিখিম মানে এইটো m লিখিব পাৰোঁ কাৰণ m এটা যিকোনো যোগাত্মক অখণ্ড সংখ্যা এইটো আমি যোগাত্মক অখণ্ড সংখ্যা পাইছোঁ তো আমি প্ৰশ্নটোৰ লগত মিলাবৰ কাৰণে আমি কি কৰিছোঁ ইয়াৰ মানটো আমি m লিখি দিছোঁ m লিখিম তো এইটো কাৰণে আমি পালোঁ a কিউব ইকুৱেল টু 9m এতিয়া আমি 2 নম্বৰ সমীকৰণটো কৰিছোঁ তো 2 নম্বৰ সমীকৰণটো একেই কৰিম আগৰটোৰ গতেই ইয়াকো আমি এতিয়া কি কৰিম কিউব কৰিম এতিয়া আছে আমাৰ সমীকৰণটো আছিলে a ইকুৱেল টু 3q প্লাছ 1 আছিলে এতিয়া দুইটাকে কিউব কৰিলোঁ প্ৰথমটো a কিউব হৈ গ'ল তাৰপিছত এইটো আমি a কিউবৰ a প্লাছ b হোল কিউবৰ ফৰ্মুলাত ভাঙি দিম তো এইটো আমাৰ ফৰ্মুলাটো এনেকুৱা ধৰণৰ হ'ব a কিউব প্লাছ b কিউব তাৰপিছত 3a স্কোৱাৰ b প্লাছ 3ab স্কোৱাৰ এই ফৰ্মুলাটো বনতে ভাঙিলোঁ তাৰপিছত আমি যিটো সমীকৰণ আছে সমীকৰণটো আমি কি পালোঁ এইটো 27
কিউব পালোঁ, তাৰপিছত 1 আহি গ'ল, আৰু এইটো হ'ল 27 কিউ স্কোৱাৰ, এইটো হ'ল 9 কিউ। তাৰপিছত এতিয়া আমি চবকে কি কৰিলোঁ, এই প্ৰথমটোক আমি 9 × 3 কিউব বনালোঁ। তাৰপিছত এই 1টো বাৰু ছাইডলৈ আমি লৈ আহিলোঁ। তাৰপিছত এই 27টো আমি কি কৰিলোঁ, 9 × 3 কিউ স্কোৱাৰ। তাৰপিছত এইটো 9টো 9এ থাকক, আৰু লাষ্টত 1 এটা আছিলে, প্লাছ 1 এটা আছে, 1টো ৰাখি দিলোঁ। এতিয়া আমি কি কৰিম, এই প্ৰথমৰ তিনিটাৰ পৰা এইকেইটা যোনকেইটা আমি 9 উলিয়াই লৈছোঁ, এই প্ৰথম তিনিটা, এই তিনিটাৰ পৰা আমি 9টো কমন লৈ ল'ম। তো 9টো কমন ল'লে আমাৰ ইয়াত কি থাকি যাব, 3 কিউব থাকি গ'ল, 3 কিউব থাকি গ'ল, প্লাছ ছেকেণ্ডটোত থাকি গ'ল আকৌ 3 কিউ স্কোৱাৰ থাকি গ'ল, আৰু লাষ্টটোত কিউ থাকি গ'ল। তাৰমানে আমি এতিয়া কি কৰিম, এই গোটেই তিনিটাৰ জেগাত আমি এম বহুৱাই দিম। ঠিক আছে, আমি কি পালোঁ, 9m প্লাছ লাষ্টত যিটো 1 আছিলে, 1টোৰ লগত লিখি দিলোঁ। এইটো এটা আমি যোগাত্মক অখণ্ড সংখ্যা পালোঁ। তো এই অখণ্ড সংখ্যাটোৰ জেগাত আমি এমৰ মানটো ইয়াত এম বুলি বহুৱাই দিলোঁ। প্ৰশ্নটোতে দিয়া আছে এম হৈছে যিকোনো যোগাত্মক অখণ্ড সংখ্যা। তো এইটো ইয়াৰ ঠাইত আমি এম বহুৱাই দিলোঁ। তো এ কিউব ইকুৱেল টু আমি কি পালোঁ, 9m + 1 পালোঁ। তাৰপিছত এবাৰ আমি ইকুৱেশ্যন 3টো ল'লোঁ, সমীকৰণ 3টো ল'লোঁ। সমীকৰণ 3টো আমাৰ আছিলে এ ইকুৱেল টু 3q + 2 আছিলে। তো ইয়াকো এতিয়া দুই পিনে আমি ঘন কৰিম। ঘন কৰিলোঁ, প্ৰথমটো হ'ল, তাৰপিছত ঘনৰ যিটো ফৰ্মুলা আছিলে a + b হোল কিউব আছিলে, এই ফৰ্মুলা মতে আমি ভাঙিলোঁ। ভাঙি আমি এইটো ভাঙি দিলোঁ, a কিউব + b কিউব + 3a² b + 3ab²। তো এইটো পালোঁ আমি 27q কিউব, তাৰপিছত 8 পালোঁ, তাৰপিছত এইটো পালোঁ 27q², আৰু এইটো পালোঁ 36q পালোঁ। ইয়াকো আমি কি কৰিম, 9 × 3 কিউব পালোঁ, বনালোঁ। 9 × আমি 3q² বনালোঁ, আৰু এইটো হ'ল 9 × 4, মানে 9টো কমন উলিয়াবৰ কাৰণে আমি এনেকৈ লৈ লৈছোঁ, আৰু 8টো আছেই। তাৰপিছত ইয়াৰ পৰা আমি 9টো এই গোটেই তিনিটাৰ পৰা আমি 9টো বাহিৰলৈ উলিয়াই লৈছোঁ। তো আমাৰ থাকি গ'ল, এইটো থাকি গ'ল 3q কিউব থাকি গ'ল, তাৰপিছত 3q² থাকি গ'ল, তাৰপিছত 4q থাকি গ'ল, প্লাছ 8টো আছে। তো এই গোটেইকেইটা ঠাইত এতিয়া আমি কি লিখিব পাৰিম, এম লিখিম। এই গোটেইকেইটা ঠাইত আমি এম লিখিম। তাৰমানে আমি পালোঁ 9m + 8। তো এতিয়া আমি কি লিখিম, সেয়ে যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ ঘনফলটো 9m বা 9m + 1 বা 9m + 8 আৰ্হিত থাকিব। তাৰপিছত আমি 6 নম্বৰ প্ৰশ্নটো আহিলোঁ। হিমাদ্ৰীয়ে 625টা ভাৰতীয় আৰু 325টা আন্তঃৰাষ্ট্ৰীয় ডাক টিকট সংগ্ৰহ কৰিলে। তাই এইবোৰ এক বিশেষ থোপত ৰাখি প্ৰদৰ্শন কৰিবলৈ বিচাৰে, যাতে এটাও ডাক টিকট ৰৈ নাযায়। হিমাদ্ৰীয়ে সৰ্বাধিক কিমানটা থোপত ডাক টিকটবোৰ প্ৰদৰ্শন কৰিব পাৰিব। ইয়াকো আমি কি কৰিম, ইউক্লিডৰ কলন বিধিটোৰ সহায়ত কৰিম। তো আমি প্ৰথমে লিখিছোঁ ইউক্লিডৰ কলন বিধি প্ৰয়োগ কৰি, তাৰপিছত লিখিলোঁ আমি যিহেতু 625 greater than 325। তাৰপিছত আমি কি কৰিম, এইফালে তোমালোকে যদি এইটো লাইন এনেকৈ কৰিব নোৱাৰা, ডাইৰেক্ট কৰিব নোৱাৰা, হৰণ কৰি চাবা। তো আমাৰ কিহে কৰিম, 320, কি লিখিছোঁ, লিখাটো ভাল হোৱা নাই, 325 আমি কাক হৰণ কৰিম, 625ক হৰণ কৰিম। এবাৰ যাব 325, তাৰমানে কিমান থাকিব, 300 থাকিব। তাৰপিছত এই 300টোৱে আকৌ আমি কি কৰিম, এইটো ফাৰ্ষ্ট ষ্টেপটো, প্ৰথম ষ্টেপটো লিখিলোঁ। তাৰপিছত এই 325 আছে, ইয়াক আমি কি কৰিছোঁ, 300 × 1 + 25। তাৰপিছত 300ক কি কৰিছোঁ, থাৰ্ড ষ্টেপত 25 × 12 + 0। তাৰমানে আমি এই CF-টো আমি কি পালোঁ, গসাগুটো 25 পালোঁ। তো সেয়েহে হিমাদ্ৰীয়ে সৰ্বাধিক 25টা থোপত ডাক টিকটবোৰ প্ৰদৰ্শন কৰিব পাৰিব। এইটো আছিলে প্ৰশ্নটো। তাৰপিছত শেষৰ প্ৰশ্নটো আছে, দুডাল ৰছীৰ দৈৰ্ঘ্য ক্ৰমে 64 চেণ্টিমিটাৰ আৰু 80 চেণ্টিমিটাৰ। দুইডালৰ পৰা সমান দৈৰ্ঘ্যৰ টুকুৰা কাটি উলিয়াব লাগে। অকণো ৰৈ নোযোৱাকৈ দুডাল ৰছীৰ পৰা কাটি উলিয়াব পৰা কেনেধৰণৰ টুকুৰাৰ সৰ্বাধিক সংখ্যা হ'ব। তো ইয়াকো আমি কলন বিধি কৰিম। তাৰপিছত আমাৰ যোনটো ডাঙৰ আছে এইটো আমি লিখি ল'ম, কোনটো ডাঙৰ আমি আকৌ বিচাৰি ল'ম। তো এই অংকটোৰ কাৰণে আমাৰ 80টো ডাঙৰ আছে। তো এতিয়া আমি কি কৰিম, কলম বিধি মতে প্ৰথমে 64ৰে আমি 80ক হৰণ কৰিম, 80ক হৰণ কৰিম, এবাৰ যাব 64 আহি গ'ল। তো 64 আহিলে তলত আমাৰ কি হ'ব, 16 বাকী থাকিব। তো এই 16টোৱে আকৌ 64ক হৰণ কৰিম, তেনেকৈ মানে গৈ থাকিম। যেতিয়া সম্পূৰ্ণ হৰণ যাব সেইটোৱে আমাৰ আনচাৰ হ'ব। তো ফাৰ্ষ্ট ষ্টেপটোত আমি পালোঁ 80 = 64 × 1 + 16। তাৰপিছত 64 = পালোঁ 16 × 4, আৰু R টো 0 হৈ গ'ল। তাৰমানে আমাৰ ACF-টো আমি 16 পালোঁ। তো এতিয়া আমাৰ আনচাৰটো হ'ব, গতিকে কাটি উলিয়াব পৰা তেনে টুকুৰাৰ সৰ্বাধিক দৈৰ্ঘ্য হ'ব 16 চেণ্টিমিটাৰ।
তো এইখিনি আছিলে আমাৰ অনুশীলনী আৰ নহয় অনুশীলনী 1.1ৰ সম্পূৰ্ণ অনুশীলনীটো যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰক শ্বেয়াৰ কৰক আৰু যদি চেনেলটো প্ৰথমবাৰ হৈছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক ধন্যবাদ